এইবাৰ বিহু বিহুত তেনেকৈ আগৰ নিচিনা বিহুত যেনে মানুহ পাগল হয় বা আমাৰো যেনেকুৱা বিহুৰ যিটো আনন্দ উৎসৱ সেইটো আমি অনুভৱ কৰা নাই একমাত্ৰ যে ইলেকশ্যনটোৰ কাৰণে আৰু ঊনৈছ তাৰিখে যে দিছে উজনি অসমত চবচে বিহুৰ হেৰিটো বেছি প্ৰকোপটো বেছি আজিকালি ধৰিলেকে হৈ গৈছে এইটো বেলেগ কথা কিন্তু উজনি অসমত চবচে বেছি আগতো আছিল আৰু ভৱিষ্যতেও থাকিব কিন্তু আমাৰ মিডল আছাম বা মাজৰ মধ্য অসম আৰু নামনি অসমত বিহুৰ আগতকৈ প্ৰকোপ বাঢ়িছে আৰু বিশ্ববিলাক সৃষ্টি কৰাৰ পিছত মানুহবিলাকে বিহু নিজেও যোগদান কৰিছে আৰু কেতিয়াবা কেতিয়াবা কোনোবা টিভিৰ শ্ব'তে বহি আছে বা সেই ধৰণে তেওঁলোকে শিকিবলৈ চেষ্টা কৰিছে এতিয়া ইলেকশ্যনৰ যদি কথা কোৱা যায় ইলেকশ্যনৰ ক্ষেত্ৰতটো মই দেখিছোঁৱেই ভাৰতীয় জনতা পাৰ্টীয়ে যথেষ্টখিনি গোটেই সমগ্ৰ ভাৰতৰ কথা কৈছে আৰু অসমৰ ক্ষেত্ৰত মই কিন্তু কেতিয়াও নকওঁ কোনোবা চাৰি লাখত জিকিব তিনি লাখত জিকিব সেইধৰণে মই কথা কৈছোঁ গুৱাহাটীতো জিকিব সদায় আমাৰতো বিজয় সাগৰৱতী চল্লিছ হাজাৰ বছৰত হাৰিছিলে দিছপুৰ সমষ্টিৰ কাউণ্টিং আৰম্ভ হওঁতে চল্লিছ হাজাৰ টকা হাজাৰ মেকআপ হোৱাৰ পিছত দহ হাজাৰ বছৰ জিকাই দিছো গতিকে দিছপুৰ সমষ্টিৰ গোটেই চবচে বেছি পাব দহটা সমষ্টিৰ ভিতৰত কোন হাৰিব কোন জিকিব এইটো কথাটো আপোনালোকে জানিছেই আমাৰ দলৰ কৰ্মী অজস্ৰ নাই জানো মীৰাজ বৰঠাকুৰটো মই কোৱা নাই বেয়া কেণ্ডিডেট দিছে কংগ্ৰেছক মই যে ভাল কেণ্ডিডেট দিছে কিন্তু জিকিবতো নোৱাৰে বিজেপিতো গোটেই সোমোৱা বিজেপিয়ে হৈ আছে দেখোন তেওঁলোকৰ দেখোন যিবিলাক বুথ বুথত দেখোন তেওঁলোকৰ কেইটামান সংগঠন আছে আমাৰো দুই এটা বুথ কমজুৰি বা মানুহ নাই কিন্তু মেক্সিমাম এইটো নাইণ্টি নাইন পাৰ্চেণ্ট বুথটো ষ্ট্ৰং মানুহৰ দ্বাৰাই পৰিচালিত হৈ আছে আৰু আমাৰ দলৰ যিহেতু চৰকাৰী দল হৈছে চৰকাৰী দলৰ লগতে চৰকাৰী দলত থাকিব বিচৰা মানুহখিনি পলিটিকেলি কিছুমান মানুহ চৰকাৰী দলৰ পৰা বেলেগ দললৈ গুচি আহে এটা সময় কিন্তু চৰকাৰৰ লগত যিখিনি আছে সেইখিনিতো আছেই তাৰ বাহিৰেও কিছুমানে এতিয়া নতুনকৈ যোগদান কৰিছে যিসকলক মানে কিছুমানে আমাৰ কাম্য আৰু কিছুমান কাম্য নহয় তথাপি জইন কৰিছে কিছুমান আমাৰ কাম্য নহয় বিজেপি লৈ অহাটো আমি মই অত্যুৰ কাম্য মোৰ কাৰণে কাম্য নহয় তথাপিও জইন কৰিছে আমিতো কৰা নাই অপোজ কৰা নাই জইন কৰি থাকা তোমালোকে যিখন চকী পাবা সেইখন চকী পাবা তাতকৈ আৰু বেছি ওপৰত উঠাব নোৱাৰিম নহয় কথা বুজা নাই গতিকে মোৰ কথাটো হৈছে কি যে ভাৰতীয় জনতা পাৰ্টীৰ ভাৰতবৰ্ষত ক'তকৈ একি হ'ব মই চাবলৈ চেষ্টা নকৰে জানিবলৈ মন নকৰোঁ মোৰ কথা হ'ল অসমৰ কথা অসমততো দুটা চাৰিটা চিটটো বা দুটা দিনৰ ছিটটোতো এনেই দিছে বাৰটা বাৰটাই কৈ আছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই দুটা চিটো নিশ্চয় কোনোবাই পাব এতিয়া মোৰ কথা হ'ল কেতিয়াবা কিবা কাৰণত দুটা বাৰ তিনিটা পাব আৰু বাকী চব বিজেপিয়ে পাব এতিয়া এ জে পিৰ কথাটো মই ক'ব নোৱাৰোঁ কাৰণ এ জে পিৰ কথাটো হৈছে কি মানে আমাৰ যিটো বৰপেটা আৰু ধুবুৰী এতিয়া হেৰিয়ে কৈছে ৰঞ্জিত দাসে কৈছে মই হাত কাটি দিম যদি মানে চি পি এমৰ মনোৰঞ্জন তালদাৰ বিকে মই ক'লো তুমি হাত কাটিব নালাগে শণী চৌধুৰী কৈছে মই মানে ইচ্ছামৃত্যুক হেৰি কৰিম মইছোঁ তুমি ইচ্ছামৃত্যু কৰিব নালাগে তুমি অলপ চিগেট বেছিকৈ খালেই শুনি যাব ইচ্ছামৃত্যু নিজে আহিব এইটো মই আমাৰ ব্ৰহ্মপুত্ৰ লিখিছোঁ ৰঞ্জিত দাসক কৈছোঁ হাত কাটিব নালাগে কাৰণ যিহেতু জিকিব ফণী চৌধুৰী হাত কাটিব নালাগে আৰু সেইকাৰণে আৰু এওঁ মানে ইছলামীৰটো কাছ চাপিব নালাগে যদি এইবিলাক কথা মই কিয় কৈছোঁ তাৰমানে চি পি এমৰ কেণ্ডিডেট ভাল হ'লেও জিকিব নোৱাৰে বৰপেটাত আমাৰ কেণ্ডিডেট জিকিব আৰু এ জি পিৰ মই ধুবুৰীৰ কথাটো মই নকওঁ বৰপেটা চিটত কিন্তু ফণী চৌধুৰী জিকাটো খাপায় সেইটো মই ভাবোঁ তেনেকৈ আৰু বাকীবিলাক সমষ্টিৰ কিন্তু মই নিজে যিহেতু ক'তো ঘূৰি ফুৰাকৈ নাই আৰু খবৰ লৈছোঁ যি তিনিটাৰ ভিতৰত সেইকেইটা মই কথাটো ক'লোঁ বাকীবিলাক কথা মই এতিয়া আগতীয়াকৈ নকওঁ আৰু জিকিলেও মানে সাংঘাটিক লাখ লাখ ভোটত জিকিব সেইটো ময়ো নকওঁ কাৰণ জিকাটো খাটা কিন্তু মাৰ্জিন সম্পৰ্কে মোৰ কোনো অধ্যয়ন নাই আৰু মই সেই সম্পৰ্কে মই ক'বও নোৱাৰিম সেইটো এটা কথা